আজি বাজনী বিয়া আছে, বিয়া খাবলৈ ওলালোঁ। গতিকে আমাৰ লগতে আপোনালোককো ভাবিলোঁ অকণমান বিয়ালৈ লৈ যাওঁ। আজি একেবাৰে ধুনীয়াকৈ সাজি কাচি ওলাইছোঁ আৰু আমাৰ ৰঙিলী পমিলীকেইজনীক অকণমান দেখাই লওঁ। গতিকে বলক চাই থাকক। কৈ দিয়া বেয়া ষ্টাইল কৰিছে। আৰু এগৰাকী ফটোৱে মৰা নাই মোৰ। এইফালে বাইদেউ বেয়া টেনশ্যন, গাড়ী লেট কৰিছে, বহুত টেনশ্যন গাড়ী লেট কৰিছে একেচোতে। আৰু কোন কোন যায় দেখাই থাকিম বাৰু। এইফালে ফটো ছেশ্যন চলি আছে, একদম ধুনীয়া ধুনীয়া হৈ ওলাইছে ষ্টাইল কৰি কৰি। মইহে বেয়াকৈ ওলাইছোঁ অকণমান। এক কাম কৰিবি হেৰি হাই এইটো প্ৰিয়ংকা বা অপ্সৰা এইফালে ষ্টাইল দেখিছা নাই কেনেকুৱা ষ্টাইল মাৰিছে। সেয়া চকুকেইটা অকণমান আঁকি ল'ব লাগিছিলে। বহুত নামত ষ্টাইল কৰিছে বাইদেউজনী বোলে। হয় নাই একেচতে বিয়া ঘৰত লগ পাম হয় নাই। এতিয়া বিয়া ঘৰ পাই গ'লোহি। একেবাৰে বিয়া ঘৰৰ সন্মুখত গাড়ীখন ৰখাই দিলে। সকলোৱে কাপোৰ ঠিক কৰাত লাগিছে। সময়টো বহুত বেয়া হ'ল, একেবাৰে সন্ধিয়া হোৱাৰ আগে আগেহে পাইছোঁগৈ আমি। আৰু আপোনালোকে এটা কথা মন নকৰিব, মোৰ মাতটো বহুত বেয়া হৈ আছে, মাতটো বহি আছে। ভইচ অভাৰ দিবলগীয়া কাৰণেহে মই দিলোঁ। এয়া দেখিলেনে বাইদেউসকল কিমান ধুনীয়া ধুনীয়াকৈ ওলাইছে। একেচোতে আমি আপোনালোকক বিয়া ঘৰৰ কইনা ওচৰত লগ পাই আছোঁ। কইনা এইফালে এবাৰ চাই দিয়া। থেংক ইউ। এইবাৰ ভাবিলোঁ আমি সকলোৱে ফটো এখন মাৰি লওঁ নহয় জানো। বিয়ালৈ আহিছোঁ যেতিয়া ফটো এখন মাৰিবই লাগিব। বাইদেউসকল সকলোৱে ফটো মৰাত ব্যস্ত হৈ আছে দৰা কইনাৰ লগত, আৰু ময়ো মাৰিম। পূজাৰ সময় হৈ গ'ল। মাছ মাংস দুয়োটাই আছিলে, মা মছলা একেবাৰে কম আছিলে। খাবলৈ বহুত সোৱাদ হৈছিলে। এইবাৰ ভালদৰে খাই লওঁ। এইফালে যৌতুকীয়া হয় এয়া প্ৰিয়ংকা দি এইফালে পূৰ্ণিমা। ন মাহীমাকৰ জীয়েক নহয় এইফালে দেই, মাহীমাকৰ জীয়েক নহয়। হাই গৰমি নেকি? হাই গৰমি নেকি?
নাইকিয়া হৈ গৈছে পাই গ'লো উৎপাত কৰি নাচি নাচি পাই গ'লোহি উৎপাত কৰি চবৰে অৱস্থা বেয়া চিঞৰি বাখৰি লগৰখিনিৰ লগত গ'লোঁ ভালদৰে উৎপাত কৰিলোঁ ফূৰ্তি কৰিলোঁ তাত অকণমান নাচিলে লগৰখিনিয়ে খুব ভাল লাগিলে আৰু মোৰ ফালৰ পৰা আমাৰ লগৰখিনি চবৰ ফালৰ পৰা চুম্বী বালৈ যুগ্ম জীৱনৰ বহুত বেছি শুভকামনা যাচিলোঁ আহিবলগীয়া দিনবোৰ তাইৰ বহুত সুখৰ হওক সুখ শান্তি মৰম ভাল পোৱাৰে ভৰি পৰক গতিকে ভিডিঅ'টো ইমানতে সামৰি দিছোঁ যদি আপোনালোকৰ ভাল লাগে প্লিজ মোৰ ভিডিঅ'বোৰ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব বাই বাই